নমস্কাৰ মই অনিৰ্বাণ পাঠক মাত্ৰ পঞ্চাছ টকা অসমৰ চাহ শ্ৰমিকৰ মজুৰি মাত্ৰ পঞ্চাছ টকা বাঢ়িছে সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰৰ কেবিনেটে চাহ শ্ৰমিকৰ দৈনিক মজুৰি মাত্ৰ পঞ্চাছ টকা বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে শনিবাৰে কেবিনেটৰ বৈঠক অনুষ্ঠিত হৈছিল আৰু এই বৈঠকতে সিদ্ধান্ত লৈছে এতিয়াৰ পৰা চাহ শ্ৰমিকৰ দৈনিক মজুৰি হ'ব দুশ সোতৰ টকা হয়তো অতি কম দিনৰ ভিতৰতে আগন্তুক নিৰ্বাচনৰ অধিসূচনা জাৰি হ'ব আৰু এই অধিসূচনা জাৰি হোৱাৰ পূৰ্বেই মাত্ৰ পঞ্চাছ টকা বঢ়াই হ'লেও চাহ শ্ৰমিকৰ ভোটাৰক সন্তুষ্ট কৰাৰ চেষ্টা চলাইছে বিজেপি চৰকাৰে ইয়াৰ পূৰ্বে বিজেপি চৰকাৰে ত্ৰিছ টকা দৈনিক মজুৰি বৃদ্ধি কৰিছিল আৰু এতিয়া মাত্ৰ পঞ্চাছ টকা বৃদ্ধি কৰিলে অৰ্থাৎ যোৱা পাঁচটা বছৰত বিজেপিয়ে মাত্ৰ আশী টকা বৃদ্ধি কৰিলে চাহ শ্ৰমিকৰ মজুৰি এইখিনিতে শেহতীয়া ভাৱে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনৰ অসম ভ্ৰমণৰ সময়ত তেওঁ দিয়া ভাষণৰ এচুৱা শুনাই লব বিচাৰিছো ফেলে আগৰ এক শব্দ বোলা হে নীদ খুলনে চাহ চাহ উৎপাদন কৰিব हर सुबह पूरे दुनिया याद करती है हमारे पूरे दुनिया के सुबह उठ करके गरम चाय पी करके आंख खोलो नींद से उठ कर के आज दिन भर के आपके जो भी काम खाज है वो करो ये करने के लिए जो चाय आप बेचते हो पूरे दुनिया आपके बच्चे कल रात के खाना खा करके घर में आपके लिए दोबारा इंतजार बैठना ये हालात बदलना चाहिए ये हालात बिल्कुल बदलना चाहिए ये हालात बदलना चाहिए कि आज जिन मजदूर पूरी दुनिया को चाय बेचती है उनके व्यवस्था ठीक होना चाहिए घर होना चाहिए पानी होना चाहिए आपके बच्चे के सही खाना मिलना चाहिए समय पर मिलना चाहिए, वो भी फ्रेश खाना कल, कल दिन की बचा हुआ काना विश्वबा पुआई उठी साह श्रमिकर कष्ट फसल स्वाद लय कथा कले निर्मला सीतारमण चाह श्रमिक जी सकते अर्थनीति लग এটা উল্লেখনীয় অৱদান আগবঢ়াই আছে সেইসকল চাহ শ্ৰমিক যিসকলৰ অৱদানেৰে অসমে বিশ্বত সুকীয়া পৰিচয় দাঙি ধৰি আছে সেইসকল চাহ শ্ৰমিক যিসকল চাহ শ্ৰমিক বছৰৰ পাছত বছৰ ধৰি ভোট বেংক হিচাপে ব্যৱহৃত হৈ আছে কিন্তু শোষণ বঞ্চনাৰ অন্ত পৰা নাই সেইসকল চাহ শ্ৰমিকৰ চৰকাৰ কংগ্ৰেছেৰে হওক বা বিজেপিৰেই হওক তেওঁলোক শোষিত হৈ আছে বঞ্চিত হৈ আছে ঊনৈছ শতিকাৰ মাজভাগৰ কথা অসম কোম্পেনীৰ অধীনত বাণিজ্যিকভাৱে অসমত চাহ খেতি আৰম্ভ হৈছিল তাৰ পাছতেই ওঠৰশ একচল্লিছ চনৰ পৰা ব্ৰিটিছে চাহ বাগিচাত কাম কৰিবলৈ চ'তনাগপুৰ অঞ্চলৰ পৰা শ্ৰমিকনা আৰম্ভ কৰিছিল ব্ৰিটিছে তেওঁলোকক জোৰ জবৰদস্তি ধৰি আনিছিল অসমলৈ তেওঁলোক আছিল বন্দী শ্ৰমিক তেওঁলোকৰ ওপৰত চলিছিল ব্ৰিটিছৰ শোষণ ঊনৈছশ সাতচল্লিছ চনত ভাৰত স্বাধীন হ'ল কিন্তু চাহ বাগিচাৰ সেইসকল শ্ৰমিকৰ ওপৰত শোষণ বঞ্চনাৰ আজিও অন্ত নপৰিল স্বাধীন ভাৰতত ইখনৰ পাছত সিখন চৰকাৰ হ'ল এটা সময়ত কংগ্ৰেছ আৰু এতিয়া বিজেপি সকলোৰে বাবে কেৱল ভোট বেংক হৈ আছে চাহ শ্ৰমিকসকল কিন্তু এই শ্ৰমিকসকলে পাইছে কি অসমৰ বৃহৎ জনসংখ্যা থকা চাহ জনগোষ্ঠীৰ লোকৰ দুটা প্ৰধান দাবী আছে জনজাতিকৰণ আৰু দৈনিক মজুৰি তিনিশ একাৱন্ন টকালৈ বৃদ্ধি কৰা দুহেজাৰ ষোল্ল নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে দিয়া প্ৰধান প্ৰতিশ্ৰুতিসমূহৰ ভিতৰত আছিল এই দুটা প্ৰতিশ্ৰুতিও চাহ শ্ৰমিকৰ দৈনিক মজুৰি তিনিশ একাৱন্ন টকা কৰা আৰু চাহ জনগোষ্ঠীক লগতে ছটাকৈ জনগোষ্ঠীক জনজাতিকৰণ কৰা বিজেপিৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল কিন্তু এটাও নকৰিলে বিজেপিয়ে নিৰ্বাচনৰ আগত দিয়া প্ৰতিশ্ৰুতি পুনৰ নিৰ্বাচনৰ আগত মনত পেলাইছে বিজেপিয়ে কিন্তু তিনিশ একাৱন্ন টকালৈ মজুৰি বৃদ্ধিৰ প্ৰতিশ্ৰুতি পালনত চৰমভাৱে ব্যৰ্থ হৈছে বিজেপি চৰকাৰ মাত্ৰ পঞ্চাছ টকা বঢ়াই হ'লেও এতিয়া চাহ জনগোষ্ঠীয় ভোটাৰক টোপ দিয়াৰ চেষ্টা চলাইছে বিজেপিয়ে কিন্তু সেই টোপ লৈ ই ভি এমৰ সন্মুখত কি সিদ্ধান্ত লয় সেয়া চাহ শ্ৰমিকৰ হ'ব নিজা সিদ্ধান্ত